হেল্ল' এভৰিৱান, আপোনালোকে বহুত দিনৰ পৰা কমেণ্ট কৰি আছিল অসমীয়া গহনা টিকলি জেঠী সত্ৰীয়া কপালি বনাবলৈ। চ' আজি আপোনালোকক বনাই দেখুৱাবলৈ লৈছোঁ। এইটো লৈছোঁ মল্ডিড ক্লে। মোৰ আগৰ ভিডিঅ'বোৰ যদি চাইছে তেনেহ'লে জানেই ইয়াৰ ব্যৱহাৰ কেনেকৈ কৰিব লাগে, আৰু যদি নাই চোৱা তেনেহ'লে তাত গৈ চাই ল'ব পাৰিব। এই দুইটা কোৱান্টিটি ভালদৰে মিহলাই লৈছোঁ। মই অকণমানকৈ লৈছোঁ, নহ'লে সোনকালে শুকাই যায় বাবে বহুত কষ্ট হয়। সেয়েহে অকণমান ল'ব, তেতিয়া আমনি নাপাব কৰিবলৈ। ইয়াত পাউডাৰ অকণমান দি লৈ পিনি ক্লেখিনি বেলি লোৱাৰ দৰে কৰিছোঁ, বা আঙুলিয়ে কৰিছোঁ। সৰুকৈ কৰিম যে, যদি ডাঙৰকৈ কৰিব বিচাৰে একেবাৰতে তেনেহ'লে আপোনালোকে সৰহকৈ বেলি ল'ব। তাৰপিছত কেইটামান সঁজুলি নিজেই বনাই লৈছিলোঁ, প্ৰথমবাৰ ট্ৰাই কৰিছোঁ, সেইকাৰণে সঁজুলিকেইটা বনোৱা নহ'লে। যদি আপোনালোকে বিচাৰে তেনেহ'লে মই তাৰ ভিডিঅ' এটাও দি দিম। এই সঁজুলিকেইটাই মই এনেদৰে শ্বেপটো দি লৈছোঁ, আৰু শ্বেপটো দিয়াৰ পিছত এক্সট্ৰা যোনখিনি ক্লে সেইখিনি এনেদৰে ব্লেডেৰে কাটি পিনি আঁতৰাই দিম। আগৰ গহনাবোৰত মই বেছিভাগ তলত কাগজ কাটি লৈ পিনি লগোৱাই হৈছিলে। প্ৰথমতে এইটো তেনেদৰে বনাম বুলি ভাবিছিলোঁ, কিন্তু অলপ আইডিয়া এটা ভাবি পিনি অকণমান নিজৰ ক্ৰিয়েটিভিটি লগালোঁ, আৰু এনেকৈ ট্ৰাই কৰিলোঁ। তাৰপিছত ইয়াৰ পৰা যে কাটি এক্সট্ৰা ক্লেখিনি আঁতৰাই দিয়া হয়, সেইখিনি ক্লেৰ পৰাই মই আকৌ ইটো বনাম। এই ছাইডত থকা অলপ আগত বনাই যোৱা শ্বেপটোত মই 15টা তেনেকুৱা শ্বেপৰ বনাই ল'ম, আৰু এক্সট্ৰা কপালখনত থাকিবলৈ এইটো বনাই লৈছোঁ। প্ৰথমতে এনেকৈ ঘূৰণীয়াকৈ বনাইছোঁ, তাৰপিছত এনেই পাতৰ ডিজাইনটোত 3টা বনাই পিনি আকৌ তলত ঘূৰণীয়া দুটা দি পিনি সেইটো শ্বেপতে ৰাখি দিম বুলি ভাবিলোঁ, আৰু তেনেকৈ ব্লেডেৰে এক্সট্ৰা ক্লেখিনি কাটি এৰুৱাই দিম। ক্লেখিনি কিমান ডাঠকৈ লয় পাতলকৈ লয় সেইটো আপোনালোকে নিজে আইডিয়া লগাই কৰিব, কাৰণ এতিয়াতো দেখুৱাই দিলে বা কৈ দিলে বুজি নাপাব কিমান ডাঠ হৈছে কিমান পাতলাকৈ মই লৈছোঁ। আৰু এনেদৰে ক্লেখিনি অকণমান আঙুলি এটাৰে মিহিকৈ দীঘলীয়া ৰছীৰ নিচিনা কৰি ল'ম। তাৰপিছত আগৰ ভিডিঅ'বোৰত মই এনেকুৱাই বনাই থোৱা আছিলে অসমীয়া গহনাত। সেই একেটা প্ৰচেছেই, এনেদৰে শ্বেপটোৰ মতে ক্লেখিনি বহাই যাম, আঠা লগাই যাম। এইটোত আঠা নলগালেও হ'ব, কাৰণ তলৰ ক্লেখিনি শুকোৱা নাই, অলপ আগত কৰিছোঁহে, সেইকাৰণে। যদি তলৰ ক্লেখিনি শুকায় তেনেহ'লে তাত আঠা দি পিনি এনেদৰে ৰছীবোৰ শ্বেপটোৰ মতে লগাব লাগিব। এনেদৰে গোটেইখিনি কৰি পিনি শুকুৱাই ল'লোঁ। ইয়াত 15টা লৈছোঁ একেটা শ্বেপৰ, তাৰপিছত এটা দীঘলীয়া শ্বেপটোৰ অকল এটা লৈছোঁ, আৰু ইয়াত এতিয়া গল্ডেন কালাৰ কৰি দিম। মই লৈছোঁ এক্ৰেলিক কালাৰ, আৰু ইয়াত মই অকল এটাই কৰি দেখুৱাইছোঁ, কাৰণ আমনি পাব আপোনালোকে গোটেইখিনি দেখুৱাই থাকিবলৈ হ'লে, ভিডিঅ'টোও বহুত দীঘল হৈ যাব। এইখিনি গোটেইখিনি এনেদৰে গল্ডেন কালাৰ কৰি ল'ম। এবাৰ দুবাৰ নহয় 3বাৰ 4বাৰ কৰিব। তাৰপিছত ৰেড কালাৰ ইয়াত কৰি দিম। এইখিনি এনেদৰে কালাৰ কৰি ল'লোঁ, আৰু গোটেইখিনিতে কালাৰ কৰি হৈ গ'ল। এতিয়া মণি চিলাবলৈ ৰেড কালাৰৰ মণিখিনি বিচাৰি লৈছোঁ, আৰু এইখিনিয়ে চিলাই যাম। কিন্তু তাৰ আগতে প্ৰথমতে এই গহনাখিনি এৰেঞ্জ কৰি লৈছোঁ, কোনটোৰ পিছত কোনটো দিলে বেছি ভাল লাগিব তেনেকৈ। আৰু এই মণিখিনি যে চিলাম বুলি কৈছিলোঁ সেইখিনি নিচিলাওঁ, মানে চিলাব পৰাকৈ একো অপশ্যন নথলোৱেই। সেইকাৰণে মই বহুত দিনৰ আগতে অৰ্ডাৰ এটা দি থৈছিলোঁ, আহি পালেহি সেইদিনাই, মই এইখিনি বনাই থাকোঁতে আহি পালেহি। চ' সেইটো আনবক্সিং কৰিবলৈ লৈছোঁ, আৰু সেইটোৰ পৰাই এইখিনি বনাম। তো পাৰ্চেলটো আনবক্সিং কৰিলোঁ। ইয়াৰ ভিতৰত আছে 2টা গ্লু, B7000 গ্লু হয়, অকণমান ষ্ট্ৰং হয় বুলি কৈছিলে ক্ৰাফটিঙৰ কাৰণে। চ' মিছ'ৰ পৰা লৈছিলোঁ এইটো, আপোনালোকে 160-70 মানত ল'ব পাৰিব। তাৰপিছত এনেদৰে বগা গুলি এটাত মণিখিনি ভৰাই ল'ম। একেলগতে ৰঙা মণিখিনি ভৰাই লৈছোঁ, আৰু শ্বেপটোত যে সজাই লৈছিলোঁ গহনাখিনি সেইখিনি উভতাকৈ ল'লোঁ, আৰু উভতাকৈ এনেদৰে প্ৰথমতে 5টা মণি এৰি পিনি ইয়াত গ্লু লগাই দিম, আৰু মানে ৰছীডালত গ্লু কৰি দিম, আৰু তাৰ মাজৰ গ্ৰেপটোত আকৌ 3টা বা 4টা মণি
ৰঙা মণি ৰাখি পিনি আনটোত গ্লু কৰিম। আপোনালোকে বেলেগ প্ৰচেছতো বনাব পাৰিব, ইয়াতে আইপিন লগাই পিনি হেৰি কৰিব পাৰিব, কিন্তু এইটো মোৰ কাৰণে অকণমান ইজি বুলি ভাবিলোঁ, কাৰণ আইপিন ইনচাৰ্ট কৰা আকৌ ক্লে লগোৱা সেইখিনি কৰি থাকিব মন নগ'লে আৰু শ্বেপটো খেলি মেলি হ'ব বুলি ভাবি পিনি এনেদৰে গ্লু কৰি দিছোঁ। ইয়াৰ পিছতো কিন্তু আপোনালোকে যদি ভাবে ৰছীডাল এৰি যাব, জেনেৰেলি এৰি নাযায়, কিন্তু যদি এৰি যাব বুলি ভাবে তেনেহ'লে ইয়াৰ ওপৰত কাগজ বা ক্লে আঠা দি পিনি লগাই দিব পাৰিব। এইটো গোটেইটোতে গ্লু কৰি হৈ গ'ল, আৰু চাওকচোন ষ্ট্ৰং হৈছে নাই, বেছি সময় হোৱাই নাছিলে কিন্তু ভালদৰে লাগি ধৰিছে। তো আপোনালোকে এনেকৈ গ্লু কৰিও বনাব পাৰিব, কাৰণ আইপিনৰ দামো আছে আৰু বনাবলৈ অকণমান কষ্টও। ইয়াৰ এক্সট্ৰা সূতাখিনি কাটি দিম, আৰু কাটি পিনি এই চেইনত যে থাকে এচটো, তেনেকুৱা এচ লগাই দিছোঁ। একেবাৰে লাষ্টৰ মণিকেইটাত এচটো এনেদৰে লগাই পিনি ফিক্স কৰি দিছোঁ একেবাৰে, আৰু হাকুটাডালে চুলিখিনিত ধৰি ৰাখিবৰ কাৰণে অকণমান বেছিকৈ হাকুটা কৰি দিছোঁ। গোটেইটোতে লগাই ল'লোঁ, আৰু আমাৰ টিকলিডাল ৰেডি হৈ গ'ল। মই পিন্ধিও দেখুৱাইছোঁ, আপোনালোকে চাব পাৰিব। কেনেকুৱা লাগিছে কমেণ্টত জনাব, আৰু বনাব পাৰিবনে নোৱাৰিব আপোনালোকে তাকো জনাব। এয়া চব ফালৰ পৰা দেখুৱাই দিছোঁ। হাকুটাডালে কেনেকৈ ৰাখি ধৰিছে দেখিছেনে, আৰু এক্সট্ৰা একো ক্লিপ শ্লিপ ব্যৱহাৰ কৰা নাই, তেনেকৈয়ে দেখুৱাইছোঁ আপোনালোকক, আৰু অকণমানো লৰচৰো কৰি থকা নাই। আপোনালোকে ক্লিপ ধুনীয়াকৈ মাৰি ল'লে ধুনীয়াকৈ ইউজ কৰিব পাৰিব। ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত জনাব, আৰু চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে কৰি দিব। ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু বনাবলৈ ট্ৰাই কৰিব যিসকলে সুধি আছিল কেনেকৈ বনায়। আজিলৈ আহিছোঁ, বাই বাই।